মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ আগৰ ক্লাছত আমি বায়ুমণ্ডলৰ পৰিচয় সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ। এই ক্ষেত্ৰত আমি আলোচনা কৰোঁতে দেখিবলৈ পাইছিলোঁ যে পৃথিৱী পৃষ্ঠৰ পৰা কিছু উচ্চতালৈ ইয়াৰ চাৰিওফালে নিৰবিচ্ছিন্নভাৱে গেছীয় অৱস্থাত থকা বায়ুৰ আৱৰণটোকেই বায়ুমণ্ডল বুলি কোৱা হয়। আৰু ই ভূপৃষ্ঠৰ পৰা প্ৰায় 10,000 কিলোমিটাৰ পৰ্যন্ত বিস্তৃত হৈ থাকে। আজি আমি বায়ুমণ্ডলৰ গঠন সম্পৰ্কে আলোচনা কৰিম। বায়ুমণ্ডলৰ গঠন, বায়ুমণ্ডল ভূপৃষ্ঠৰ পৰা প্ৰায় 10,000 কিলোমিটাৰ বিস্তৃত হৈ আছে আৰু ইয়াত বিভিন্ন ধৰণৰ গেছ, জলীয় বাষ্প আৰু ধূলিকণাৰে সংমিশ্ৰণৰ দ্বাৰা গঠিত হৈছে। এই বায়ুমণ্ডলৰ গেছীয় মিশ্ৰণ সম্পৰ্কে আৰু পৰিমাণ সম্পৰ্কে মই তোমালোকক আগতীয়া অৱগত কৰিব বিচাৰিছোঁ। বায়ুমণ্ডলত থকা প্ৰধান গেছ হৈছে নাইট্ৰজেন, যাৰ ৰাসায়নিক সংকেত N2, আৰু ইয়াৰ শতাংশ হৈছে 78.08% আয়তন হিচাপত ই আগুৰি আছে। বায়ুমণ্ডলত থকা দ্বিতীয়বিধ গেছ হৈছে অক্সিজেন, যাৰ ৰাসায়নিক সংকেত O2, আৰু শতাংশ হিচাপত ইয়াৰ আয়তন 20.94। বায়ুমণ্ডলত থকা তৃতীয়বিধ গেছৰ নাম হৈছে আৰ্গন, ৰাসায়নিক সংকেত AR, আৰু শতাংশ হিচাপত আছে ইয়াত 0.93%। ইয়াৰ পিছতে কাৰ্বন ডাইঅক্সাইড CO2, ইয়াৰ আয়তন 0.036%, আৰু অন্যান্য গেছসমূহ হৈছে হিলিয়াম, নিয়ন, মিথেন, ক্ৰিপ্টন, হাইড্ৰজেন, জেনন। এই গেছসমূহে মাত্ৰ মুঠ 0.014% আয়তন হিচাপে আগুৰি আছে। অৰ্থাৎ বায়ুমণ্ডলত থকা গেছৰ মুঠ আয়তনৰ 78.08% নাইট্ৰজেন আৰু 20.94% অক্সিজেনে আগুৰি আছে। এতিয়া আহিছোঁ বায়ুমণ্ডলত থকা এই গেছসমূহৰ প্ৰধান কাৰ্য বা কামখিনিৰ বিষয়ে আমি থুলমূল এটা আভাস দিব বিচাৰিছোঁ। বায়ুমণ্ডলত থকা প্ৰধান গেছ নাইট্ৰজেন এবিধ নিষ্ক্ৰিয় গেছ। ইয়াৰ প্ৰধান কাম মাটিত থকা কিছুমান বেক্টেৰিয়াই আন উদ্ভিদৰ ব্যৱহাৰৰ বাবে অলপ পৰিমাণে নাইট্ৰজেন নিষ্কাশন কৰি লয়। বায়ুমণ্ডলত থকা অক্সিজেন এবিধ ৰাসায়নিকভাৱে সক্ৰিয় গেছ। ই অন্য মৌলৰ লগত অতি সহজে জাৰণ প্ৰক্ৰিয়াৰ দ্বাৰা সংযোজিত হয়। সকলো প্ৰকাৰৰ জীৱ জন্তু তথা উদ্ভিদে অক্সিজেনৰ পৰাই প্ৰয়োজনীয় শক্তি লাভ কৰে। বায়ুমণ্ডলত থকা আৰ্গন গেছ ৰাসায়নিকভাৱে নিষ্ক্ৰিয়, বৈদ্যুতিক বাল্ব প্ৰস্তুত, জ্বালাই আদি কাৰ্যত আৰ্গন গেছৰ ব্যৱহাৰ হোৱা দেখিবলৈ পোৱা যায়। বায়ুমণ্ডলত থকা কাৰ্বন ডাই অক্সাইড গেছৰ পৰিমাণ অতি সামান্য হ'লেও ই বায়ুমণ্ডলীয় প্ৰক্ৰিয়া আৰু ভূপৃষ্ঠৰ জলবায়ু নিয়ন্ত্ৰণ অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। যিহেতু কাৰ্বন ডাই অক্সাইডৰ তাপ শোষণ ক্ষমতাৰ বাবে ভূপৃষ্ঠৰ পৰা প্ৰতিফলিত সৌৰশক্তিৰ কিছু বায়ুমণ্ডলত থকা কাৰ্বন ডাই অক্সাইড শোষণ কৰি পৃথিৱীত জীৱ আৰু উদ্ভিদৰ বাবে থাকিব লগা গড় হিচাপে 15 ডিগ্ৰী চেণ্টিগ্ৰেডৰ যি উষ্ণতাৰ প্ৰয়োজন, সেই পৰিৱেশটো কাৰ্বন ডাই অক্সাইডে সৃষ্টি কৰাত অৰিহণা যোগাইছে। তদুপৰি আমি জানো যে কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰিয়েই উদ্ভিদে সালোক সংশ্লেষণ প্ৰক্ৰিয়াত খাদ্য প্ৰস্তুত কৰে আৰু অক্সিজেন ত্যাগ কৰে। উল্লেখযোগ্য যে সম্প্ৰতি সমগ্ৰ বিশ্বতে বৃহৎ বৃদ্ধি পোৱা কয়লা, পেট্ৰলিয়াম আদি জীৱাশ্ম ইন্ধনৰ ব্যৱহাৰ আৰু নিবননীকৰণৰ ফলত বায়ুমণ্ডল ক্ৰমান্বয়ে এই কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি পাবলৈ ধৰিছে। ইয়াৰ ফলত বায়ুমণ্ডলৰ উষ্ণতা বৃদ্ধি পাইছে। ইয়াকে আমি থুৰতে গোলকীয় উত্তাপ বৃদ্ধি, যাক গ্ল'বেল ৱাৰ্মিং বুলি কয়। বায়ুমণ্ডলত থকা আন এবিধ গেছ হৈছে অ'জন গেছ। ইয়াৰো পৰিমাণ নিচেই কম, কিন্তু ইয়াৰ গুৰুত্ব অসীম। যিহেতু বায়ুমণ্ডলৰ প্ৰায় 40-50 কিলোমিটাৰ উচ্চতাত থকা অ'জন গেছে উদ্ভিদ প্ৰাণীৰ বাবে অতি মাৰাত্মক সূৰ্যৰ পৰা অহা অতি বেগুনীয়া ৰশ্মি শোষণ কৰি জীৱ জগতক সাম্ভাৱ্য বিপদৰ পৰা ৰক্ষা কৰি আহিছে। বায়ুমণ্ডলৰ নিম্ন স্তৰৰ উচ্চতাত থকা জলীয় বাষ্পই সৌৰশক্তি শোষণ কৰি পৃথিৱী পৃষ্ঠ অতিপাত ঠাণ্ডা, অতিপাত উষ্ণ হোৱাৰ পৰা ৰক্ষা কৰি জীৱ জগতৰ বাবে প্ৰয়োজনীয় এক উষ্ণতা বিৰাজ কৰে। গতিকে বায়ুমণ্ডলত থকা জলীয় বাষ্পৰো গুৰুত্বপূৰ্ণ ভূমিকা আছে। বায়ুমণ্ডলৰ কম উচ্চতাত উৰি ফুৰা এই যিখিনি ধূলিকণা আছে সেইখিনিও কিন্তু কম গুৰুত্বপূৰ্ণ নহয়। যিহেতু বায়ুমণ্ডলত থকা জলীয় বাষ্পবোৰে এই ধূলিকণাবোৰক আশ্ৰয় কৰি ঘনীভূত হৈ
ডাৱৰ সৃষ্টি কৰি বৰষুণ সৃষ্টি হোৱাত অৰিহণা যোগায়। ছাত্ৰ ছাত্ৰীসকল, আমি ইয়াত আজি আলোচনা কৰিলোঁ বায়ুমণ্ডলৰ গঠন। তোমালোকে প্ৰশ্ন এটা কৰিবা, বায়ুমণ্ডল কাক বোলে? তথ্য ইয়াৰ গঠন সম্পৰ্কে চমুকৈ লিখা।